মই আজি পিতৃ হিচাপে খুবেই গৌৰৱান্বিত। মোৰ কন্যা আজি শিক্ষাৰ ভ্ৰমণৰ হেতু লণ্ডনৰ কেম্ব্ৰিজ ইউনিভাৰ্চিটি, অক্সফৰ্ড আদিকে দৰ্শনৰ হেতু আজি উৰা মাৰিছে ভাৰতবৰ্ষৰ পৰা। অসমৰ 5 জন শিক্ষাৰ্থী গৈছে, লগতে আমাৰ অসমৰ প্ৰথম ৰেংলাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰে শ্ৰদ্ধাৰ অনুপম শইকীয়াদেৱ গৈছে, আৰু প্লামিতা বৰঠাকুৰ বুলি এগৰাকী গুৱাহাটী আই আই টি মিছ এগৰাকী গৈছে, আৰু মোৰ কন্যাৰ নাম শ্ৰী নিকিতা নেওগ। তাই বৰ্তমান দেৰগাঁও ৰেডিয়েণ্ট কলেজৰ 12th এগৰাকী ছায়েন্সৰ ষ্টুডেণ্ট। এই আঁচনিটো অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে 2023 মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান আঁচনি নামে এটা আঁচনি যুগুত কৰিছিলে, আৰু সমগ্ৰ অসমতে এই আঁচনিটো কাম কাজত আগুৱাই লৈ গৈছিলে এছটেকৰ মানুহে, এছটেকে, আৰু পৰীক্ষা তেনেধৰণে পৰীক্ষা পাতিছিলে। 6 নম্বৰ ৰাউণ্ডৰ পৰীক্ষাটো বেংগলৰ আই আৰ চি আৰু ইছ'ত হৈছিলে, তাৰপৰা 15 জন শিক্ষাৰ্থী অসমলৈ নিৰ্বাচিত হৈ আহে, আৰু 7 নম্বৰ ৰাউণ্ডত গুৱাহাটী আই আই টিত আপোনাৰ এক ইণ্টাৰভিউ যোগেদি 5 জন ছাত্ৰ ছাত্ৰীক ছিলেকশ্যন কৰা হয়, আৰু সেই ছাত্ৰ ছাত্ৰীকেইগৰাকী আজি আপোনাৰ লণ্ডনৰ ভ্ৰমণৰ হেতু ভাৰতবৰ্ষৰ পৰা যাত্ৰা কৰি ওলাই গৈছে। হয়, মই বৰ্তমান অসম ৰাজ্যিক পৰিবহণ নিগমৰ এজন ঠিকাভিত্তিক চালক, গোলাঘাট আস্থানতে কৰোঁ। মই গোলাঘাটৰ পৰা নৰ্থ লখিমপুৰলৈ যিখন আমাৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ চলে সেইখনৰ এজন চালক আৰু পৰিচালক। তাই ক'বলৈ গ'লে সৰু পৰাই অন্য ষ্টুডেণ্টৰ নিচিনা নহয়, তাই সৰু পৰাই এক বেলেগ ধৰণৰ মানে সকলো পঢ়া শুনাৰ পৰা ধৰি সকলো ক্ষেত্ৰতে তাইৰ ইণ্টাৰেষ্ট, অকল পঢ়া শুনা বুলিয়ে নহয়। তেনেকে মানে আমিও তাইক যেনেকে বিচাৰে, আমি পিতৃ বা মাতৃ হিচাপে সকলোখিনি আমি তাইক সহায় সহযোগিতা এই মুহূৰ্তলৈকে কৰি লৈ আহিছোঁ। মানে সেইটো এতিয়া ক'বলৈ গ'লেতো আজিৰ যুগত আজিৰ তাৰিখত বৰ্তমান মানে চলিবলৈ বহুত অসুবিধা। আমি ঠিকাভিত্তিক কৰ্মচাৰী, গতিকে আমাৰ বেতন খুব কম, গতিকে সেই বেতনৰ মাজেদি আমি বহুত দুখ কষ্টৰ মাজেদি মোৰ কন্যাগৰাকীক আগুৱাই লৈ যাবলৈ মানে সক্ষম হৈছোঁ। মই ভাবোঁ তাইক মই ডক্টৰ ইঞ্জিনিয়াৰ হ'বলৈ বিচৰা নাই, মই ভাবোঁ তাই এগৰাকী অসমৰ সুস্বাস্থ্যৱান কন্যা হওক, যাতে অনাগত দিনত অসমৰ কাৰণে হৈ কিছু ভাল পৰিকল্পনা লৈ বা ভাৰতবৰ্ষৰ কাৰণে ভাল পৰিকল্পনা লৈ নৱপ্ৰজন্মক ভাল শিক্ষা দি মানে আগুৱাই লৈ যোৱা যেন পাৰে, এনেকেই মানে মনতে এটা হেৰি ভাবিছোঁ আৰু। মোৰ ঘৰ দেৰগাঁৱৰ মিছামৰা মৌজাৰ বাহুৰা গাঁৱত। আচলতে অসমৰ পৰা প্ৰথম 100টা ষ্টুডেণ্ট বাছিছিলে, তাহাঁতি সেই 100টা আই আই টি গুৱাহাটীত তাহাঁতক স্ক্ৰীনিং কৰি পেলাই বেংগলোৰলৈ নিলে। তাৰপিছত অসমৰ 5টা ষ্টুডেণ্ট বাছি পেলাই তেওঁলোকক মানে কেম্ব্ৰিজ ইউনিভাৰ্চিটিত পঢ়িবলৈ বুলি নহয়, এটা ট্ৰেইনিং ৱৰ্কশ্বপ এটা কৰিবৰ কাৰণে তেওঁলোকক ছিলেক্ট কৰিছে। তাতে আমাৰ ৰেডিয়েণ্ট কলেজৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ নিকিতা নেওগ ছিলেক্ট হৈছে। আমাৰ 3টা ছিলেক্ট হৈছিল, ফাৰ্ষ্ট যিটো 100টা টীম আছিলে সেই 100 টীমটোত আমাৰ কলেজৰ 3টা ষ্টুডেণ্ট আৰু 2টা ষ্টুডেণ্টো ছিলেক্ট হৈছিল, কিন্তু ফাইনেলি নিকিতা নেওগে ইণ্ডিয়া টোটেল 5টা অসমীয়া ল'ৰা ছোৱালীৰ ভিতৰত স্থান পাবলৈ সক্ষম হৈছে। আমাৰ খুবেই ভাল লাগিছে সেইকাৰণে যে তাই অলৰেডি ইতিমধ্যে তাই ৰাওনা হৈছে, গতিকে আমি ভাবিছোঁ যে তাইৰ ভৱিষ্যতটো ভাল হওক আৰু তেওঁলোকক আকৌ নাচালেও নিব, মানে নাচালেও নিব বুলি গম পাইছোঁ, গতিকে আমাৰ কাৰণে এইটো ডাঙৰ সাফল্য। আৰু তাই অসমীয়া মাধ্যমত পঢ়া শুনা কৰিছিলে, মিছামৰা হায়াৰ ছেকেণ্ডেৰী, মিছামৰাৰ ছোৱালী, গতিকে একেবাৰে ভিতৰুৱা অঞ্চলৰ এজনী ছোৱালী আহি ইমানখিনিলৈকে যে পাইছে সেইটোত আমি যথেষ্ট গৌৰৱ বোধ কৰিছোঁ। ছাত্ৰীগৰাকীৰ নাম কি আছিলে? নিকিতা নেওগ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।